ধনশিৰি মহকুমাৰ সৰুপথাৰ নগৰৰ 3 নং ৱাৰ্ডৰ আজি গোলাঘাট জিলা পেঞ্চাক চিলেট এছ'চিয়েশ্যনৰ কাৰ্যালয় মুকলি কৰে। সৰুপথাৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক বিশ্বজিৎ ফুকনে শইকীয়া ভৱনত নিৰ্মাণ কৰা এই পেঞ্চাক চিলাট কাৰ্যালয়টি ফিটা কাটি শুভ উদ্বোধন কৰে। সৰুপথাৰ মাছমজিয়া গোলাঘাট জিলা পেঞ্চাক চিলেট সন্ধাৰ এটা স্থায়ী কাৰ্যালয় আমি নিৰ্মাণ কৰিলোঁ, শুভ উদ্বোধন কৰিলোঁ। লগতে আমাৰ এই এটা প্ৰশিক্ষণ কেন্দ্ৰ আমি আৰম্ভ কৰা হ'ব ইয়াতে আজিৰ পৰা। আৰু আজিৰ এই শুভ অনুষ্ঠানটি অনুষ্ঠান কৰে সৰুপথাৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াদেৱে অনুষ্ঠান কৰে। তেখেতে আমাৰ এই অনুষ্ঠানটিত আহি যি আমাক উৎসাহ যোগালে তেখেতক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধনশিৰি মহকুমাত ক্ৰীড়াৰ দিশত সা সুবিধা নাথাকিলেও ইয়াৰ পৰা বহু খেলুৱৈয়ে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিছে। শেহতীয়াকৈ অসম কন্যা লাভলীনা টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক পোৱাৰ পিছৰে পৰা ধনশিৰি মহকুমাৰ খেলুৱৈসকল অধিক উৎসাহিত হৈ পৰা পৰিলক্ষিত হৈছে। পেঞ্চাক চিলেট সমৰ কলাত ইতিমধ্যে ধনশিৰি মহকুমাৰ বহুকেইগৰাকী প্ৰতিযোগীয়ে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত অংশগ্ৰহণ কৰি অঞ্চলটিলৈ কেইবাটাও পদক আজৰি আনিবলৈ সক্ষম হৈছে। অনাগত সময়ত এই নৱনিৰ্মিত পেঞ্চাক চিলেট কাৰ্যালয়ৰ যোগেদি সমৰ কলাৰ প্ৰতিযোগীসকলক বিভিন্ন সা সুবিধাৰ ক্ষেত্ৰত সহায়ক হ'ব। অনাগত সময়ত আমি এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ত তথা আন্তঃৰাষ্ট্ৰীয়ৰ লগতে আমি এছিয়ান গেমছলৈকে আমাৰ প্লেয়াৰসমূহ আমি আগবঢ়াব পাৰিম এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা। আৰু এই ক্ষেত্ৰত আমি স্থানীয় ৰাইজৰ তথা স্থানীয় সমাজসেৱক দল সংগঠনৰ যথেষ্টখিনি আমি সহায় সহযোগ পাম বুলি আমি আশা ৰাখিছোঁ। আৰু লগতে আমি চৰকাৰৰ ফালৰ পৰাও এই কেন্দ্ৰটোক উন্নয়নৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় সুবিধা পাম বুলি আমি আশা কৰিছোঁ।